যদি আপোনাৰ নামটো প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰৰ লিষ্টত 2018-19 বৰ্ষত জিঅ' টেগিং লিষ্টত প্ৰকাশ পাইছিলে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, বহুত এটা ভাল ভিডিঅ', বহুত এটা হেল্পফুল ভিডিঅ' হ'বলৈ গৈছে। কিয়নো আজিৰ এই ভিডিঅ'ত জনাই দিম যে যিসকলৰ 18-19 বৰ্ষত জিঅ' টেগিং হৈছে তেওঁলোকৰ এই 2024ত চেংচন কৰিছে, আৰু এই চেংচন কৰাৰ পিছত 16 ছেপ্টেম্বৰ তাৰিখে প্ৰথম কিস্তি 32,500 টকাটো সোমাই গ'ল। কিন্তু যদি আপোনাৰো এই 18-19 বৰ্ষত জিঅ' টেগিং হৈছিলে আৰু আপোনাৰ এই 2024 চনৰ ছেপ্টেম্বৰ মাহৰ 16 তাৰিখে আপোনাৰ প্ৰথম কিস্তি 32,500 টকাটো সোমোৱা নাই, তেন্তে আপোনালোকে কি কাম কৰিলে আপোনালোকে প্ৰথম কিস্তি 32,500 টকাটো পাব, সেই বিষয়ে আজি এই ভিডিঅ'ত আলোচনা কৰিম। সেইবাবে আপোনালোকে ভিডিঅ'টো স্কিপলৈ শেষলৈ চাই থাকিব, কিয়নো যেতিয়া আপোনালোকে স্কিপ কৰিলে মেইন টপিককিনি আপোনালোকে এৰি দিব পাৰে। প্ৰথমে মই আপোনালোকক এখন চৰকাৰী ঘৰৰ লিষ্ট দেখাই আছোঁ। আপোনালোকে ইয়াত প্ৰথমে ইয়াত যে চাব পাইছে আপোনাৰ নিজৰ নাম আৰু আপোনাৰ দেউতাৰ নাম থাকিব, তাৰ তলত এটা আইডি চাব পাব, AS আৰু 90 এটা আইডি চাব পাব। এই যেতিয়া আপোনালোকৰ এই 18-19 বৰ্ষত জিঅ' টেগিং হৈছিলে তেতিয়া আপোনালোকে ঠিক একেদৰে এইদৰে এটা আইডি পাইছিলে। সেই আইডিটো যদি আপোনাৰ আছে তেন্তে আপুনি কি কৰিব, সেই আইডিটো লৈ যাব আপোনাৰ যিটো পঞ্চায়ত হয় সেই পঞ্চায়তলৈ। তাৰপিছত সেই পঞ্চায়তৰ পৰা আপোনালোকক কেইটামান ডকুমেণ্ট খুজিব, যেনেকৈ ধৰক আপোনাৰ পাছবুক, আধাৰ কাৰ্ড, আপোনাৰ ফটো, এইসমূহ ডকুমেণ্ট কেইটামান খুজিব। সেই ডকুমেণ্ট আপুনি দিয়াৰ লগে লগে তাৰ পৰা আপোনালোকক কেইদিনমান পিছত আপোনাৰ ভেৰিফাই কৰিব। ভেৰিফাই কৰাৰ লগে লগে আপোনাৰ সেই প্ৰথম কিস্তি 32,500 টকাটো সোমাই যাব। কিয়নো ধৰক আপোনালোকে যেতিয়া এই লিষ্টত নাম সোমায় আপোনালোকে যে যোৱা দেৰি কৰে আপোনাৰ পঞ্চায়তলৈ, তেন্তে আপোনালোকে সিহঁতে কি কৰে, এই আপোনালোকে এই আইডিটোতো কাটিব নোৱাৰে, AS90Z আইডিটো, কিন্তু নামটো মোক কাটি দিয়ে, নামসমূহ কাটি বেলেগক ঘৰমূহ দি দিয়ে। সেইবাবে আপোনালোকে অতি শীঘ্ৰে যাব লাগে। এতিয়া আপোনাৰ যদি এই আইডিটো নাই তেন্তে আপোনালোকে কি কৰিব, আপোনাৰ যিখন পঞ্চায়ত হয় সেই পঞ্চায়তলৈ যাব। সেই পঞ্চায়তলৈ গৈ 2018-19 বৰ্ষৰ জিঅ' টেগিং লিষ্টটো আপোনালোকে তাৰ পৰা বিচাৰিব। যদি দিয়ে তেন্তে আপোনালোকে তাৰ পৰা সেই আপোনাৰ নামটো আছে নাই নামৰ জৰিয়তে আপোনাৰ আইডিটো উলিয়াই ল'ব। যদি আইডিটো থাকে তেন্তে মই কোৱাৰ দৰে আপোনালোকে এই ডকুমেণ্টসমূহ দিলে তাৰ পৰা আপোনালোকক ভেৰিফাই কৰি দিব, তাৰপিছত আপোনাৰ প্ৰথম কিস্তি 32,500 টকাটো সোমাই যাব। এতিয়া যদি আপোনাৰ নাই আইডিটো তেন্তে আপোনালোকে কি কৰিব, যেতিয়া পুনৰ আকৌ এপ্লাই প্ৰচেছটো আহিব তেতিয়া আপোনালোকে এপ্লাই কৰিলে পুনৰ আকৌ নতুনকৈ আপোনালোকে সেই ঘৰটো লাভ কৰিব পাৰিব। কিন্তু তাৰ বাহিৰে এতিয়া আৰু কোনো ধৰণৰ এনে উপায় নাই। যদি সেনেধৰণৰ কোনো ইনফৰ্মেশ্যন পাওঁ মই আপোনালোকক ভিডিঅ'ৰ মাধ্যমে জনাই দিম। সেইবাবে আপোনালোকে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেগ এটা প্ৰেছ কৰিব নাপাৰিব, কিয়নো যেতিয়াই মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড দিম সকলোতকৈ আগে আপোনালোকে সেই ভিডিঅ'টো লাভ কৰিব পাৰিব।